তুমি নাই বাবে এইবাৰ মোৰ বিহু নাই। তুমি নাই বাবে এইবাৰ বিহুৰ মোৰ ৰং নাই। তোমাৰ অবিহনে এইবাৰ বিহুত হুঁচৰি নাই। তুমি বিহীন বহাগৰ কপৌ ফুলৰ সুবাস নাই। নমস্কাৰ বন্ধুসকল, আকৌ আহিলোঁ এটা নতুন কাহিনী লৈ আপোনালোকৰ মাজলৈ। আপোনালোক সকলোলৈ বহাগৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জনালোঁ। ৰঙালী ৰঙে আপোনালোকৰ জীৱনলৈ কঢ়িয়াই আনক সুখ শান্তি আৰু আনন্দৰ বতৰা, তাৰে কামনা কৰিলোঁ। তেনেহ'লে বলক আগুৱাই যাওঁ আজিৰ কাহিনীটোৰ মাজলৈ। কাহিনীৰ শিৰোনাম এমুঠি মৰহা কপৌ ফুল আৰু এটা সেমেকা বহাগ। চহৰৰ বিহু মঞ্চত তেতিয়া ঢোলৰ গুমগুমনি উঠিছিল। পেপাৰ প্ৰতিটো শব্দই মোৰ বুকুৰ কোনোবা এটা কোণত বিন্ধি থৈ গৈছিল। চাৰিওফালে উৎসৱৰ মাদকতা, ডেকা গাভৰুৰ মন আনন্দৰ উলাহেৰে ভৰা। কিন্তু মোৰ বাবে যে এই সকলোবোৰ একোটা অসহ্যকৰ যান্ত্ৰণাহে আছিল। মোৰ হাতৰ মুঠিত এতিয়াও সংগোপনে ৰৈ আছিল এপাহ ধুনীয়া কপৌ ফুল, যিপা মই অৰণ্যৰ মাজৰ পৰা বহু কষ্ট কৰি তোমালৈ বুলি লৈ আহিছিলোঁ। আমাৰ কথা আছিল, আমি দুয়ো একেলগে মুগা কাপোৰ পিন্ধিম। মই তোমাৰ খোপাত কপৌ ফুল গুজি দিম আৰু ঢোলৰ চেৱে চেৱে দুয়ো এপাক নাচিম। ৰাইজক দেখুৱাই ক'ম আমি একেলগে আছোঁ। কিন্তু আজি তাই মোৰ কাষত নাই। তাই এতিয়া আন কাৰোবাৰ। দূৰৈৰ পৰা মই দেখিলোঁ বিহুৰ ভিৰৰ মাজত তাই কাৰোবাৰ হাতত হাত ধৰি হাঁহি হাঁহি বিহু চাই আছে। সেই একেটাই হাঁহি, যিটো হাঁহিয়ে এদিন মোক জীয়াই থকাৰ হেঁপাহ জগাইছিল। আজি সেই হাঁহিটোৰ ওপৰত মোৰ কোনো অধিকাৰ নাই। মোৰ মনৰ দাপোনত ভাঁহি উঠিছিল তাই দিয়া সেই পুৰণা প্ৰতিশ্ৰুতিবোৰ। তাই কৈছিল, আমাৰ বিহুখন এইবাৰ বৰ ধুনীয়া হ'বনে নহয় কোৱাচোন? আমি একেলগে নাচিম, একেলগে গান গাম, একেলগে হুঁচৰি গাম আৰু যে কত কি। আজি বিহু আহিল, কিন্তু তাইৰ জীৱনলৈ বিহুৰ ৰং আন কাৰোবাৰ হাতত ধৰিহে নামিল। মোৰ বাবে যে এই বহাগ বসন্ত নহয়, জীৱনলৈ নামি অহা এক বৰবিহ। মই সুখ আৰু দুখৰ মাজত ভাঙি পৰিছোঁ। মই ভাবিলোঁ, যিজন মানুহৰ বাবে তাই আজি মোৰ ইমান বছৰৰ বিশ্বাস আৰু সপোন ভৰিয়ে মোহাৰি থৈ গুচি গ'ল, সেই একেই যন্ত্ৰণা তাই জানো এদিন নাপাব? সময় কাৰোৰে বাবে ৰৈ নাথাকে, আৰু কাৰোবাৰ চকুৰ পানীৰ ওপৰত সজা সুখৰ প্ৰজা কেতিয়াও স্থায়ী হৈ নাথাকে। মই হাতত মৰহি যোৱা কপৌ ফুল পাহৰ ফালে এপাৰ চালোঁ। মোৰ আৱেগবোৰৰ দৰে ফুলপাহো লাহে লাহে ম্লান হৈ পৰিছে। মই ফুলপাহ আলফুলে মাটিত থৈ দিলোঁ আৰু এটা দীঘল হুমুনিয়া কাহি ভিতৰৰ পৰা আঁতৰি আহিলোঁ। চকুৰ কোণত বৈ অহা তপত টোপালটো মচি মই আকাশৰ ফালে নিজেই চাই ক'লোঁ, এই বসন্ত মোৰ সপোনবোৰ মৰহি গ'ল, কিন্তু মোৰ জীৱনত এনেকুৱা এটা বিহু নিশ্চয় আহিব, যিদিনা মোৰ উকা মনত কোনোবাই প্ৰতাৰণাই নহয় সঁচা মৰম সানিব। চকুৰ পানীৰে নহয়, তাইৰ হাঁহিৰ সৈতে, তাইৰ মৰমৰ সৈতে মই আকৌ জীৱনৰ বিহু পাতিম। তোমাক দেখুৱাই দিম মই যে তোমাৰ অবিহনে সুখত থাকিব পাৰোঁ। বন্ধুসকল, বহাগৰ বতৰ, আৱেগৰে ভৰা এটা কাহিনী আপোনালোকৰ মাজলৈ এৰি দিলোঁ। যদি কাহিনীটো ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু লগতে জনাব এই বহাগৰ বতৰত আপোনালোকেও যদি আপোনালোকৰ প্ৰিয়জনক মিছ কৰিছে। আৰু পুনৰবাৰ সকলোলৈ জনালোঁ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা। ৰঙালীৰ ৰঙে আপোনালোকৰ জীৱনলৈ কঢ়িয়াই আনক সুখ শান্তি আৰু আনন্দৰ বতৰা, তাৰে কামনাৰে।